সুপ্রভাত আৰু আজিৰ দিনটোৰ প্ৰথমটো খবৰৰ হৈতে ষ্টুডিঅত মই অনিন্দিতা কটকী ৰাজনৈতিক প্ৰেক্ষাপটৰ এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো কিয়নো এইবাৰৰ যি চৰকাৰ গঠন হৈছিল সেই চৰকাৰৰ কিং মেকাৰ নীতিশ নাইডুৰ মুছলমান প্ৰীতিক লৈ চিন্তিত হৈছে বিজেপি এতিয়া বিজেপিৰে যিকোনো মুহূৰ্ততে মিত্ৰতা ভংগ হ'ব পাৰে নীতিশ নাইডু কিং মেকাৰ নীতিশ নাইডুৰে মিত্ৰতা ভংগ হ'ব পাৰে বিজেপিৰ এই সন্দৰ্ভত আমি আপোনালোকক সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম নীতিশ নাইডুৰ মুছলমান প্ৰীতিক লৈ চিন্তিত হৈছে বিজেপি আমি পোৱাৰ প্ৰথমটো খবৰ জনাই আছো কিং মেকাৰ নীতিশ নাইডুৰে মিত্ৰতা ভংগ হ'ব পাৰে বিজেপিৰ আৰু মুছলমানৰ পক্ষত দুই কিং মেকাৰে ল'লে বৃহৎ সিদ্ধান্ত নীতিশ নাইডুৰ সিদ্ধান্তৰ বাবে বৃহৎ জোকাৰণি এন ডি এত 21খনকৈ মাদ্ৰাছা খুলিব বিহাৰ চৰকাৰে এটা ডাঙৰ খবৰ জনাই আছো নতুনকৈ খোলা মাদ্ৰাছাত উন্নত শিক্ষা লাভ কৰিব মুছলমান শিক্ষাৰ্থীয়ে বুলি ইতিমধ্যে সংখ্যালঘু কল্যাণ মন্ত্ৰী জামা খানে মন্তব্য কৰিছে বিহাৰ চৰকাৰৰ ফালৰ পৰা আৰু বিজেপিৰ নীতিৰ বিৰুদ্ধে গৈ মুছলমানৰ বাবে বৃহৎ পদক্ষেপ লৈছে চন্দ্ৰবাবু নাইডুৱে মুছলমানৰ বাবে গ্ৰহণ কৰিছে অভিলাষী আঁচনি নীতিশ কুমাৰৰ পিছত এইবাৰ চন্দ্ৰবাবু নাইডুৱে মুছলমানৰ পক্ষৰ বাবে মুছলমান পক্ষৰ বাবে ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুছলমান যুৱতীক বিয়াৰ বাবে দিয়া হ'ব 1,00,000 টকা আৰু মুছলমানৰ সংৰক্ষণ নিশ্চিত কৰিছে চন্দ্ৰবাবু নাইডুৱে মুছলমান শিক্ষাৰ্থীক 15,00,000 টকাৰ ৰাজসাহাৰ্য দিব অন্ধ্ৰপ্ৰদেশ চৰকাৰে মুছলমানৰ বাবে নিৰ্মাণ কৰিব হজ গৃহ কেইবাটাও অভিলাষী আঁচনি গ্ৰহণ কৰিছে চন্দ্ৰবাবু নাইডুৱে নীতিশ নাইডুৰ সিদ্ধান্তৰ বাবে হলঠেকত পৰিছে এতিয়া এন ডি এ বৃহৎ জোকাৰণি ৰাজনৈতিক মহলত কিয়নো যি বিজেপি নীতি বিৰোধী আচলতে পদক্ষেপ হাতত লৈছে নীতিশ কুমাৰে 21খনকৈ মাদ্ৰাছা নিৰ্মাণ কৰাৰ কথা ঘোষণা কৰিছে আৰু অতি শীঘ্ৰেই 21খনকৈ বিহাৰত নতুনকৈ নিৰ্মাণ কৰা হ'ব মাদ্ৰাছা আনহাতে চন্দ্ৰবাবু নাইডুৱেও কেইবাখনো আচলতে অভিলাষী আঁচনিৰ কথা ঘোষণা কৰিছে আমি পুনৰ জনাবলৈ চেষ্টা কৰিম যে অন্ধ্ৰপ্ৰদেশত মুছলমান যুৱতীক বিয়াৰ বাবে দিয়া হ'ব 1,00,000 টকা মুছলমানৰ সংৰক্ষণ নিশ্চিত কৰিছে চন্দ্ৰবাবু নাইডুৱে মুছলমান শিক্ষাৰ্থীক 15,00,000 টকাৰ ৰাজসাহাৰ্য দিব অন্ধ্ৰপ্ৰদেশ চৰকাৰে মুছলমানৰ বাবে নিৰ্মাণ কৰিব হজ গৃহ এয়া অন্ধ্ৰপ্ৰদেশ চৰকাৰে কৰিব মুছলমান সমাজৰ বাবে আনহাতে নীতিশ কুমাৰে 21খনকৈ মাদ্ৰাছা খোলাৰ বৃহৎ সিদ্ধান্ত লৈছে বিজেপি নীতি বিৰোধী যি মাদ্ৰাছা খোলাৰ বৃহৎ সিদ্ধান্ত তাৰ পাছতে এতিয়া ৰাজনৈতিক মহলত খলকণিৰ সৃষ্টি হৈছে আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে নীতিশ নাইডুৰে মিত্ৰতা ভংগ হ'ব নেকি বিজেপিৰ কিয়নো নীতিশ নাইডুৰ সহায় লৈয়ে এইবাৰ চৰকাৰ গঠন কৰিছিল বিজেপিয়ে আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে নীতিশ নাইডুৰ যি এই সিদ্ধান্ত এই সিদ্ধান্তৰ বাবে বিজেপি আৰু নীতিশ নাইডুৰ সম্পৰ্কৰ মাজত ফাট মেলিব নেকি এটা ডাঙৰ প্ৰশ্ন এতিয়া ৰাইজ সৰ্বত্ৰ এটাই চৰ্চা যে নীতিশ নাইডুৰ মুছলমান প্ৰীতিক লৈ এতিয়া চিন্তিত হৈছে বিজেপিৰ যিকোনো মুহূৰ্ততে বিজেপিৰে মিত্ৰতা ভংগ হ'ব পাৰে নীতিশ নাইডুৰ মুছলমানৰ পক্ষত দুই কেং মেকাৰে লৈছে বৃহৎ সিদ্ধান্ত প্ৰথমে নীতিশ কুমাৰে 21খনকৈ মাদ্ৰাছা খোলাৰ বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে বিজেপি নীতি বিৰোধী যি মাদ্ৰাছা খোলাৰ বৃহৎ সিদ্ধান্ত তাৰ পাছতে এতিয়া আচলতে এন ডি এত জোকাৰণিৰ সৃষ্টি হৈছে ৰাজনৈতিক মহলত খলকণিৰ সৃষ্টি হৈছে আৰু তাৰ পাছতে আৰু এটা ডাঙৰ খবৰ আহি পৰিছে যে অন্ধ্ৰপ্ৰদেশ চৰকাৰে অৰ্থাৎ চন্দ্ৰবাবু নাইডুৰ চৰকাৰে অন্ধ্ৰপ্ৰদেশত মুছলমান যুৱতীৰ বিবাহৰ বাবে 1,00,000 টকা দিব মুছলমানৰ সংৰক্ষণ নিশ্চিত কৰিছে চন্দ্ৰবাবু নাইডুৱে মুছলমান শিক্ষাৰ্থীক 15,00,000 টকাৰ ৰাজসাহাৰ্য দিব অন্ধ্ৰপ্ৰদেশ চৰকাৰে মুছলমানৰ বাবে নিৰ্মাণ কৰা হ'ব হজ গৃহ অন্ধ্ৰপ্ৰদেশত কেইবাটাও অভিলাষী আঁচনিৰ কথা ঘোষণা কৰিছে চন্দ্ৰবাবু নাইডুৱে আনহাতে 21খনকৈ যি মাদ্ৰাছা খোলা হ'ব বিহাৰত সেই 21খনকৈ মাদ্ৰাছাত আধুনিক উন্নত শিক্ষা লাভ কৰিব শিক্ষাৰ্থীয়ে এই কথা কৈছে বিহাৰ চৰকাৰৰ সংখ্যালঘু কল্যাণ মন্ত্ৰী জামা খানে লগতে জামা খানে কৈছে যে নীতিশ কুমাৰৰ নেতৃত্বত প্ৰতিখন সমাজৰ বিকাশ হৈছে আৰু আগলৈও হৈ থাকিব এয়া আছিল সংখ্যালঘু মন্ত্ৰী জামা খানৰ মন্তব্য আৰু কিন্তু তাৰ পাছতে এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে যে যিহেতু নীতিশ নাইডুৰ মুছলমান প্ৰীতি সেই প্ৰীতিক লৈ এতিয়া চিন্তিত হৈছে বিজেপি মুছলমানৰ পক্ষত
দুই কিং মেকারে ললে বৃহৎ সিদ্ধান্ত নীতিশ নাইডুর সিদ্ধান্তৰ বাবে বৃহৎ জোকাৰণিৰ সৃষ্টি হৈছে এনডিএত যিকোনো মুহূৰ্ততে তেওঁলোকৰ সম্পৰ্কত ফাট মেলিব পাৰে এটা ডাঙৰ খবৰ আমি জনাই আছো যিকোনো মুহূৰ্ততে মিত্ৰতা ভংগ হ'ব পাৰে নীতিশ নাইডুৰে বিজেপিৰ